হৰে কৃষ্ণ দুহেজাৰ ছাব্বিছ বৰ্ষৰ অতি পবিত্ৰ ভৈমী একাদশী অহাকালিলৈ অৰ্থাৎ ঊনত্ৰিছ জানুৱাৰীৰ তাৰিখে বৃহস্পতিবাৰে সমাগত হৈছেহি ভৱিষ্যত্তৰ পুৰাণত ভগৱান শ্ৰীকৃষ্ণ তথা মহাৰাজ যুধিষ্ঠিৰৰ সংবাদত পবিত্ৰ ভূমি একাদশী অথবা জয়া একাদশী তিথিৰ পবিত্ৰ কথা উল্লেখ আছে এবাৰ যুধিষ্ঠিৰ মহাৰাজে পৰমেশ্বৰ ভগৱান শ্ৰীকৃষ্ণক সুধিলে সেই জনাৰ্জন মাঘ মাহৰ শুক্ল পক্ষত সমাগত হোৱা একাদশীৰ নাম কি এই ব্ৰত কিদৰে পালন কৰা হয় এই পবিত্ৰ দিনটোত কোনজন দেৱতাৰ পূজা কৰা হয় এই কথা শুনি ভগৱান শ্ৰীকৃষ্ণই উত্তৰ দিলে হেই ৰাজেন্দ্ৰ শুনক মাঘ মাহৰ শুক্ল পক্ষৰ একাদশীক জয়া একাদশী বুলি কোৱা হয় সমস্ত পাপ হৰণ কৰি মুখ্য প্ৰদান কৰা এয়া হৈছে এক উত্তম তিথি যি ব্যক্তিয়ে এই ব্ৰত পালন কৰে তেওঁৰ কেতিয়াও বিশ্বাস জনী প্ৰাপ্তি নহয় সেইবাবে অতি যত্ন সহকাৰে এই জয়া একাদশী পালন কৰা উচিত এসময়ৰ কথা স্বৰ্গত দেৱৰাজ ইন্দ্ৰৰ ৰাজ্যকালত দেৱতাগণে অফচৰাসকলৰ সৈতে পাৰিজাত বৃক্ষৰে শোভিত নন্দনকাননত বিহাৰ কৰি আছিল দৰাচলতে পঞ্চাছ কোটি গন্ধৰ্বৰ নায়ক দেৱৰাজ ইন্দ্ৰই স্বয়ং নিজ ইচ্ছাৰে মনোৰম নন্দনগণত বিহাৰ তথা নৃত্যৰ সেই বিশাল আয়োজন কৰিছিল সেই বিশাল আয়োজনত গন্ধৰ্বসকলৰ প্ৰমুখ পুষ্পদন্তৰ প্ৰধান সংগীতকাৰ চিত্ৰসেন তথা মালিনীৰ অংশগ্ৰহণ কৰি তাত উপস্থিত আছিল সেই পুষ্পদন্তৰ পুত্ৰ আছিল পুষ্পৱন্তী তথা চিত্ৰসেন তথা মালিনীৰ পুত্ৰৰ নাম আছিল মাল্যৱান এওঁলোক দুয়োজনেও ইন্দ্ৰৰ প্ৰসন্নতাৰ অৰ্থে নৃত্য কৰিবলৈ তালৈ আহিছিল কিন্তু পুষ্পবন্তী তথা মাল্যৱানৰ পৰস্পৰৰ প্ৰতি অনুৰাগ সৃষ্টি হৈ তেওঁলোক মোহিত হৈ পৰিছিল ইয়াৰ ফলত তেওঁলোক শুদ্ধভাৱে সংগীত তথা নৃত্য পৰিৱেশন কৰিবলৈ অসমৰ্থ হ'ল এওঁলোক দুয়োজনৰ সুৰ তাল লয়ত বিসংগতৰ সৃষ্টি হোৱা বাবে ইন্দ্ৰই তেওঁলোকৰ পৰস্পৰৰ মাজত সৃষ্টি হোৱা আকৰ্ষণৰ ভূ পালে আৰু সেয়া দেৱৰাজ ইন্দ্ৰই তেওঁৰ নিজৰ অপমান বুলি গণ্য কৰি তেওঁলোক দুয়োকে অভিশাপ দিলে ইন্দ্ৰই ক'লে হে মূৰ্খ তোমালোক দুয়ো অতি পতিত তোমালোকে মোৰ আজ্ঞাৰ উলংঘন কৰিছা তোমালোকৰ এই কৰ্মক মই ধিক্কা দিছোঁ যোৱা এতিয়া তোমালোক দুয়ো প্ৰতি পত্নীৰ ৰূপত মৃত্যু লোকত গৈ পিখাজ ৰূপ ধাৰণ কৰা আৰু নিজৰ কৰ্মৰ ফল ভোগ কৰা ইন্দ্ৰৰ এনে অভিশাপ শুনি তেওঁলোক দুয়ো অত্যন্ত দুখী হৈ পৰিল আৰু অভিশাপৰ ফলস্বৰূপে তৎক্ষণাত তেওঁলোক হিমালয় পৰ্বতত গৈ পিখাজ ৰূপ ধাৰণ কৰি অতি কষ্টেৰে জীৱন অতিবাহিত কৰিবলৈ ধৰিলে আনকি তেওঁলোকৰ গোন্ধ ৰস তথা স্পৰ্শ আদিৰ কোনো জ্ঞানেই নোহোৱা হৈ পৰিল প্ৰচণ্ড শীতৰ প্ৰকোপত তেওঁলোক একক্ষণৰ বাবেও শুব পৰা নাছিল শীতৰ প্ৰকোপত দাঁত শিৰশিৰাই গৈছিল এদিনাখন পৃষাস্তুৱে মনৰ দুখত নিজৰ স্ত্ৰীৰ সৈতে আলোচনা কৰিলে যে পূৰ্বজনমত আমি এনে কি ভুল কাম কৰিলোঁ যাৰ ফলত আমাৰ এনে দুখময় পিখাহজনীৰ প্ৰাপ্তি হ'ল এই পিখাহজনীতকৈ নৰকৰ যাতনা সহ্য কৰাই উত্তম সেইবাবে এতিয়া আৰু আমি কোনো ধৰণৰ পাপ কৰ্মত লিপ্ত হোৱা উচিত নহয় তথা পূৰ্ণ প্ৰয়াস কৰি ইয়াৰ পৰা মুক্ত হোৱা উচিত এইদৰে বিচাৰ কৰি তেওঁলোকে নিজৰ জীৱন অতিবাহিত কৰিবলৈ ধৰিলে আৰু দৈৱক্ৰমে সেই সময়তে মাঘ মাহৰ শুক্ল পক্ষৰ জয়া একাদশীয়ে সমাগত হ'ল সেই দিনটোত তেওঁলোকে একো ভোজন নকৰিলে তথা কোনো ধৰণৰ পাপ কৰ্মটো লিপ্ত নহ'ল আনকি ফল ফুলো সেৱন নকৰিলে দুখত ব্যাকুল হৈ সূৰ্যাস্ত পৰ্যন্ত তেওঁলোক বটগছ এজোপাৰ তলতে বহি বহি কটাই দিলে সেই ৰাতি অত্যন্ত ঠাণ্ডাও পৰিছিল সেইবাবে তেওঁলোকৰ টোপনিও নহাত উৰে ৰাতি ওজা ঘৰে কটালে তথা উৰে ৰাতি জাগৰণৰ ফলত দ্বিতীয় দিনা পোৱা হোৱাৰ লগে লগেই সুন্দৰ গন্ধৰ্ব তথা অপ্সৰাৰ দেহ ধাৰণ কৰি সুন্দৰ বস্ত্ৰ তথা আভূষণেৰে অলংকৃত হৈ পুনৰ স্বৰ্গলোকলৈ প্ৰস্থান কৰিলে সেই সময়ত দেৱতাসকলেও তেওঁলোকৰ স্তুতি কৰি আকাশৰ পৰা পুষ্পৰিষণ কৰিবলৈ ধৰিলে স্বৰ্গলোকত উপস্থিত হৈ তেওঁলোক দুয়ো দেৱৰাজ ইন্দ্ৰক প্ৰণাম জনালে স্বৰ্গৰাজ ইন্দ্ৰই তেওঁলোক দুয়োকে পূৰ্বৰ ৰূপত দেখা পাই অত্যন্ত আশ্চৰ্যকৈ সুধিলে যে তোমালোকে পিশাসজনীৰ পৰা কিদৰে মুক্তি লাভ কৰিলা সবিশেষ কোৱাচোন মাল্যৱানে ক'লে হে দেৱেন্দ্ৰ ভগৱান শ্ৰীবিষ্ণুৰ কৃপা তথা জয়া একাদশীৰ ব্ৰতৰ প্ৰভাৱতে আমাৰ পৃষাচোনীৰ পৰা মুক্তি লাভ হ'ল তেতিয়া ইন্দ্ৰই ক'লে হে মাল্যৱান ভগৱান শ্ৰীকৃষ্ণৰ কৃপা তথা একাদশীৰ ব্ৰত কৰাৰ ফলত তোমালোকৰ কেৱল পৃষাচজনীৰ পৰা মুক্তি লাভ কৰাই নহয় বৰঞ্চ আমাৰ সকলোৰে বাবেও তোমালোক বন্দনীয় হৈ পৰিলা যিহেতু যিসকলে ভগৱান বাসুদেৱৰ চৰণ গ্ৰহণ কৰে তথা একাদশীৰ পালন কৰে তেওঁলোক মোৰ বাবেও পূজনীয় সেইবাবে আমি ধন্য হৈ পৰিলোঁ ইয়াৰ পিছত ভগৱান শ্ৰীকৃষ্ণই ক'বলৈ ধৰিলে হে ৰাজেন্দ্ৰ জয়া একাদশীয়ে ব্ৰহ্মহত্যাৰ পাপৰ পৰাও ব্যক্তিক মুক্ত কৰি পেলায় যি ব্যক্তিয়ে জয়া একাদশীৰ পালন কৰে তেওঁক সকলো ধৰণৰ দান যজ্ঞ তথা অনুষ্ঠান কৰা বুলি গণ্য কৰা উচিত ইয়াৰ মহিমা পঢ়িলে অথবা শ্ৰৱণ কৰিলে অগ্নিষ্টম যজ্ঞৰ ফলপ্ৰাপ্তি হয় তথা এই ব্ৰত পালন কৰা ব্যক্তিৰ বৈকুণ্ঠলোক প্ৰাপ্তি হয় এয়া আছিল ভৱিষ্যতৰ পুৰাণত উল্লেখিত মাঘ মাহৰ শুক্লপক্ষৰ একাদশী অথবা জয়া একাদশীৰ মহাত্ম এই দিনটোত একাদশীৰ ব্ৰত ৰখাৰ উপৰিও আধা দিনৰ ব্ৰত ভগৱান শ্ৰী বৰাহদেৱৰ প্ৰাকত্যৰ উপলক্ষেও ৰখা হয় আৰু পৰৱৰ্তী দিনা দ্বাদশীত উৎস পালন কৰা হয় ইয়াত এই একাদশীত আমি দেখা পালোঁ অজানিতে হ'লেও কোনো অজ্ঞাত সুকৃতিৰ বাবে মাল্যৱান তথা পুষ্পবন্তীয়ে যেতিয়া ব্ৰত ৰাখিলে তেতিয়া তেওঁলোকে পিখাজনীৰ পৰা মুক্তিলাভটো কৰিলেই ইয়াৰ উপৰিও নিজৰ পূৰ্ব স্বৰূপ লাভ কৰি তেওঁলোক দেৱৰাজ ইন্দ্ৰৰ দ্বাৰাও পূজিত হৈ পৰিল সেইবাবে আমিও যদি বিচাৰ বিবেচনা কৰি সম্পূৰ্ণ বিধি অনুসৰি এই ব্ৰত পালন কৰোঁ তেন্তে এনে কি বস্তু আছে যি আমাৰ বাবে দুষ্প্ৰাপ্য হৈ থাকিব সেইবাবে আহক আমি সকলোৱে ভগৱান শ্ৰীকৃষ্ণৰ অত্যন্ত প্ৰিয় এই একাদশীৰ ব্ৰত পালন কৰোঁ যি মনুষ্যজনমৰ সৰ্বোচ্চ লক্ষ্য ভক্তিত অতিশয় সহায়ক হয় তথা এই দিনটো যিমান পাৰোঁ সিমান ভগৱানৰ নামৰ সংকীৰ্তনয্য জপ কৰোঁ শাস্ত্ৰ অধ্যয়ন কৰোঁ তথা নিজৰ শাৰীৰিক আৱশ্যকসমূহ কম কৰি নিজৰ সম্পূৰ্ণ ধ্যান ভগৱান শ্ৰীকৃষ্ণৰ শ্ৰীচৰণত যুক্ত কৰাৰ প্ৰয়াস কৰোঁ ধন্যবাদ হৰে কৃষ্ণ